জনতাৰ আহ্বান। হে মোৰ আলোক পূজাৰী প্ৰাণ, আজি সুন্দৰ পূজাৰ থাপনাত যাচিবি কিহৰে সুৰ সপ্ৰচাৰ, গাবি কি ৰাগ কি সুৰেৰেনো পুৱা সন্ধিয়াৰ গান। আজি পৃথিৱীৰ আকাশে আকাশে জনতাৰ আহ্বান। আজি জনতাৰ পংকজ ৰূপ জাগে পদুমৰ দৰে, বোকাত জন্মা মানুহে আজি আলোকলে উঠি হাঁহে। বেলি মুৱা হৈ হাঁহে, মাটি পানীৰ বিদাৰী বক্ষ, ৰজনী গৰ্ভৰ আন্ধাৰ কক্ষ ওলাল এৰিবলে, পোহৰত পাহি মেলিবলে, আকাশত সৌন্দৰ্য সিঁচিবলে, বতাহত ৰেণু বিলাবলে, মানুহৰ এই পৃথিৱীখনত শান্তি সুৰভি বিয়পাই দি বিশ্বৰ এই সৌন্দৰ্য সৃষ্টিৰ মহান মেলাত অভিনৱ এক জীৱন ৰূপ পুষ্পিত কৰি তুলিবলে, আজি মানৱ জনজীৱনৰ সংহত অদ্ভুত জ্ঞান, দুৰ্নিবাৰ ভূমিকম্প উল্লাসে বিকশিত হৈ আহিছে সেই জীৱনৰ মহাপ্ৰবাহে প্ৰবাহে জনতাৰ মহাপ্ৰাণ। আজি জনতাৰ আলোক বিজয় অপূৰ্ব অভিযান, আজি পৃথিৱীৰ আকাশে আকাশে জনতাৰ আহ্বান। নৱজীৱনৰ মহাসংঘাতে কঁপাই বৰ্তমান, আজি সাৰ্থক হওক দেৱধ্বনি হোৱা আলোকৰ আগমনী মন্ত্ৰ। প্ৰবুদ্ধ জনতাৰ জয় জনতন্ত্ৰ, জয় স্বতন্ত্ৰ, জয় স্বতন্ত্ৰ, জয় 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 আলোকমন্ত পুত্ৰ মহামানৱন্ত, জয় জনতন্ত্ৰ, জয় স্বতন্ত্ৰ, জয় স্বতন্ত্ৰ।